One more illegal timber-carrying Shaktiman truck caught in Assam-Meghalaya border. Kearney Southern Range Forest in charge, Ranger Bibisan Thugby has caught once again timber smuggling truck in Molabar area near Assam-Meghalaya border yesterday night around 8:30 p.m. It is learned that when the illegal timber loaded, truck was running away to supply Meghalaya. The truck was caught by forest staff in Molabar jungles areas. The total number of timbers was 22 pieces. Within 1 month, Ranger Bibisan Thugby caught 3 nose of vehicles used for timber smuggling and bring his custody. বজাত আমি খবর পালোঁ যে বিশ কাপ ফালৰ পৰা এটা গাড়ী সোমাই আছে মেঘালয়ৰ পৰা। এতিয়া এই খবৰটো পাই আমি মোৰ ষ্টাফ ফৰেষ্টাৰ ফৰেষ্ট গাৰ্ড আম হোমগাৰ্ড আৰু লৈ তাত গৈ আমি কিবা 8:30 গৈ পালোঁ তাত কাৰ্বিছ কাপ এৰিয়াত। কিন্তু কাৰ্বিছ কাপ এৰিয়াত গৈ পাওঁতে আমি গাড়ীটো দেখিছোঁ যে গাড়ীটো ইতিমধ্যে মূলাবেৰ ফালে যোৱা হ'ল। পিছা কৰি গৈ কাৰ্বিছ কাপ পাৰ হৈ মূলাবেৰ তাৰ জংঘল আমি গাড়ীটো ধৰক ঘূৰিব সক্ষম হৈছে। আৰু গাড়ীত যিটো কুণ্ডা আছে এইটো মাকৰি চাল এম চাল বুলি কোৱা হয়। তেল 22 পিচ আছে আৰু মাৰ্কেট ভেলু হ'ব এৰাউণ্ড 25 to 30,000 মাৰ্কেট ভেলু। আৰু মানুহ আমি এজনো এৰেষ্ট কৰিবলৈ সক্ষম নহ'ল। আমাৰ গাড়ীৰ লাইট দেখি গাড়ীটো ৰখাই পলাই গ'ল জংঘল ফালে। আমি গাড়ীটো আমাৰ কাষ্টডিত লৈ আনি আমি ৰেঞ্জত ৰাতিপুৱা 5:00 বজাত আহি পাইছোঁ। ছাৰ আপুনি এমাহমান হ'ল জইনিং হোৱা, ইয়াৰ মাজতে আপুনি কিমানটা গাড়ী ধৰিলে? যোৱা মাহত মে' মাহত 22 তাৰিখে চাৰ্জ লৈছিলোঁ। একমাহ ধৰক আজি একমাহ কমপ্লিট হোৱা, কাইলৈ একমাহ হ'ব। গাড়ী মোৰ 3খন ধৰা হ'ল, 2খন বলেৰ' পিকআপ আৰু এতিয়া যোৱাকালি ধৰা হ'ল শক্তিমান ফ'ৰ-হুইলাৰ তিনিখন গাড়ী ধৰা হ'ল। আৰু আমি ইয়াৰ পৰা ডিউটি যোৱা বহুত দূৰ আৰু কষ্ট, আৰু মোৰ সকলো মোৰ কলিগ ষ্টাফে বহুত কষ্ট কৰিছে। তেওঁলোকেও গোটেই ৰাতি শুব নাপায়। এই মাহটো ক'ব গ'লে আমি কোনোৱে ভালকৈ শুব হোৱাটো নাই আৰু। গোটেই ৰাতি আমি ডিউটি যাওঁ আৰু ৰাতিপুৱালৈকে আমি ডিউটি কৰি এনেকৈ আমি ডিউটি কৰি আছোঁ।